নমস্কাৰ আমাৰ আজি অনুষ্ঠানলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এক পূৰ্বৱৰ্তী খণ্ডত আমি পানী মেটেকাৰ পৰা সামগ্ৰী নিৰ্মাণ বা হস্তশিল্পৰ ওপৰত এক আলোচনা কৰিছিলোঁ উক্ত আলোচনাত আমি অসমৰ খালে বামে জলাশয়সমূহত উভয় নদী হৈ থকা পানী মেটেকাৰ পৰা কিদৰে সামগ্ৰী নিৰ্মাণ কৰি স্বাৱলম্বী হ'ব পাৰি এই বিষয়ে আমি আলোচনা কৰিছিলোঁ আজি আমি পুনৰ ইয়াত মিলিত হৈছোঁ এই সামগ্ৰীসমূহ যিসমূহ পানী মেটেকৰ পৰা নিৰ্মাণ কৰা হয় এই সামগ্ৰীসমূহ কিদৰে বিক্ৰী কৰা হয় বা বাণিজ্যিকৰণ কৰা হয় তাৰ বিষয়ে আলোচনা কৰিবলৈ আজি আমাৰ মাজত উপস্থিত আছে নেটফিৰ মাৰ্কেটিং এক্সিকিউটিভ শ্ৰীযুত চন্দ্ৰকান্ত দাস ডাঙৰীয়া শ্ৰীযুত দাস ডাঙৰীয়া আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ শ্ৰীদাস ডাঙৰীয়া আমি ইয়াৰ আগৰ এক আলোচনাত পানী মেটেকাৰ পৰা যিসমূহ সামগ্ৰী নিৰ্মাণ কৰা হয় কিদৰে নিৰ্মাণ কৰা হয় বা কেনেকৈ পানী মেটেকাৰ ব্যৱহাৰ কৰি মানুহ স্বাৱলম্বী হ'ব পাৰি তাৰ ওপৰত আলোচনা কৰিছিলোঁ যিহেতু আপুনি এজন মাৰ্কেটিঙৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আৰু যথেষ্ট অভিজ্ঞ ব্যক্তি আজি আমি আলোচনা কৰিব খুজিছোঁ যে সামগ্ৰীসমূহৰ কিদৰে বাণিজ্য বাণিজ্যিকৰণ কৰা হয় বা বিক্ৰী কৰা হয় বা ইয়াৰ চাহিদা নো কেনেকুৱা আজি বিভিন্ন কথা আমি আলোচনা কৰিম প্ৰথমতে মই সুধিব খুজিছোঁ যে পানী মেটেকাৰ এটা প্ৰশিক্ষণ লৈ যোৱাৰ পিছত এজন শিল্পীয়ে যেতিয়া পানী মেটেকাৰ পৰা সামগ্ৰী নিৰ্মাণ কৰিবলৈ আগবাঢ়িব তেওঁ প্ৰথমতে কি ধৰণৰ সামগ্ৰী নিৰ্মাণ কৰিব আৰু সেই সময়ত তেখেতক কেনেকুৱা ধৰণৰ সা সুবিধাৰ বিশেষকৈ ধৰক কিবা যন্ত্ৰ পাতিৰ প্ৰয়োজন হ'ব নেকি এই বিষয়ে অকণমান ক'ব নেকি হয় নিশ্চয় পানী মেটেকা সততে আপুনি উল্লেখ কৰিছে যে এটা খালে বেম খালেবামে থকা আমাৰ অপতীৰ্ণ যিয়ে আমাক সমস্যাৰ সৃষ্টি কৰি আহিছে এই সমস্যাবিলাকৰ পৰা উপশম পাবৰ বাবে আৰু এটা এনে সুলভ মূল্য সুলভ মূল্যত পোৱা উৎপাদ মানে ৰ মেটেৰিয়েল কেনেকৈ আমি ইউজ কৰিব পাৰোঁ তাৰ আমি বিচাৰি আমি অলপ দিন অনুসন্ধান কৰিছিলোঁ তেতিয়া যেনেকৈ পানী মেটেকা আমি আমি পালোঁ যে পানী মেটেকা সুলভ মূল্যতে আমি এটা সামগ্ৰী প্ৰস্তুত কৰি তাক বিক্ৰী কৰিব পাৰিম গতিকে তাৰপিছত আমি যোৱা দুহেজাৰ আঠ চনৰ পৰা এই ইয়াৰ কাম কৰি আহিছোঁ আৰু পানী মেটেকাৰ পৰা বিভিন্ন ধৰণৰ হস্তশিল্পজাত সামগ্ৰী প্ৰস্তুত কৰিছোঁ আৰু আপুনি যিহেতু সুধিছে যে কি কি টুলচ এণ্ড ইকুইপমেণ্টছ লাগিব ত' আমি যন্ত্ৰ পাতি বুলি ক'বলৈ প্ৰথমতেই ইনিচিয়েল ষ্টেজত আমাক এটা দৰকাৰ হ'ব ফ্লেটনিং মেচিন আচ্ছা যিটো মেচিনে পানী মেটেকাডাল সমান কৰিব পাৰি তাক দুটা ৰোলাৰৰ মাজেদি পাৰ কৰি চেপেটা কৰিব পাৰি আৰু চেপেটা কৰাৰ পিছত তাক এখন মেট উইভ কৰিব পাৰি আৰু সেই মেটখন আপুনি বিভিন্ন ধৰণৰ কামত ইউজ কৰিব পাৰে এজ এ ৰ মেটেৰিয়েল মেটখনৰ পৰা আপুনি পাৰ্চ বনাব পাৰে তাৰপৰা আপুনি ফল্ডাৰ বনাব পাৰে বিভিন্ন ধৰণৰ সামগ্ৰী বনাব পাৰে যাৰ আপোনাৰ ডিমাণ্ড আছে আৰু এটা চুইং মেচিন আমাক লাগে যিটো চিলাই কাম কৰিবৰ কাৰণে একজেক্টলি এই চিলাই কামৰ কাৰণে আমাক সেই মেচিনটো লাগে য'ত আমি পানী মেটেকাৰ এটা সাধাৰণ চাপ'জ কনফাৰেন্স ফল্ডাৰ এটা বনালোঁ সেই ফ'ল্ডাৰটো চিলাবৰ কাৰণে আমাক মানে মেচিনটো দৰকাৰ হ'ব ইনিচিয়েল ষ্টেজত মানুহে প্ৰথমতে মেটখনৰ পৰাই আৰম্ভ কৰিব লাগিব যিহেতু এটা ষ্টেইট উইভিং ইয়াৰ পৰা মানে আপোনাৰ বেছি স্কিল দৰকাৰ নাথাকে ইনিচিয়েলি দহদিনীয়া বা পোন্ধৰ দিনীয়া এটা প্ৰশিক্ষণ লোৱাৰ পিছতেই মানুহ এগৰাকী পূৰা ফুল্লি স্কিলফুল হৈ নুঠে গতিকে তেওঁলোকক মানে দীৰ্ঘদিন প্ৰশিক্ষণৰ দৰকাৰ থাকে আৰু সেই মানে পিছৰ যিটো কইন পাৰ্টছ বনোৱা বা কইন পাৰ্চটোও বনাব পাৰি বা মেটখন বনোৱাৰ পিছত তেওঁলোকে প্ৰপাৰ্টি বুজি পাব সেই ৰ মেটেৰিয়েলটো কেনেকৈ ইউজ কৰিব লাগে ৰ মেটেৰিয়েলটো কিমান ষ্ট্ৰেংথ আছে ৰ মেটেৰিয়েলটো আপোনাৰ বনাই কি কি বনাব পাৰি তেওঁলোকে সেই এটা এটা চৰ্চা চলি থাকিব যাৰ জৰিয়তে তেওঁলোকে ভৱি অনাগত দিনত তেওঁলোকক সুনিপুণ হৈ উঠিবলৈ সক্ষম হ'ব কিন্তু ইনিচিয়েলি বুলি ক'লে আপুনি সেই মেটখন কইন পাৰ্চটো আৰু পেন ষ্টেন যিবিলাক মানে ল' কষ্ট যাৰ যিটো ধৰি লওক সহজতে বেচিব পাৰি বা টুপিটো হয় সেই সহজতে বেচিব পৰা বস্তু বনাব লাগিব হয় হয় অৰ্থাৎ প্ৰথমতে এগৰাকীয়ে শিল্পীয়ে যেতিয়া এটা প্ৰশিক্ষণ লৈ যাব তেওঁক প্ৰথমতে এটা ফ্লেটিং মেচিন হাতেৰে ঘূৰাব পৰা হয় প্ৰয়োজন হয় আৰু এটা চিলাই মেচিনৰ আগবাঢ়িব পাৰে এতিয়া ধৰক এগৰাকী শিল্পীয়ে প্ৰশিক্ষণ ললে লোৱাৰ পিছত তেওঁৰ লগত এই যা যোগাৰ খিনি হোৱাৰ পিছত সামগ্ৰী নিৰ্মাণ তেওঁ আৰম্ভ কৰিলে এতিয়া কথাটো হল কি এই শিল্পীজনে সামগ্ৰীসমূহ নিৰ্মাণ কৰাৰ পিছত তেওঁ তাক বিক্ৰী কৰিব লাগিব নিশ্চয় তাতেহে তেওঁ উপাৰ্জন কৰিব পাৰিব এই বিক্ৰী প্ৰক্ৰিয়াটো কি বা এই যে যিটো তেওঁ বিক্ৰী কি ধৰণে আগুৱাই নিব বা এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ সহায় কৰে এইখিনি কথা অলপ আমাক জনাব নেকি নিশ্চয় সেইটো এটা ডাঙৰ চেপ্টাৰ আচলতে হয় মাৰ্কেটিং হয় যিকোনো হস্তশিল্পজাত দ্ৰব্য বা সামগ্ৰীৰ আপোনাৰ মাৰ্কেটিংটোৱেই হৈছে চবচে ডাঙৰ চেলেঞ্জ হয় কাৰণ বাকী আপুনি চব জেগাৰ কাৰণে এখন বজাৰ আছে ক'ৰবাত হ'লচেলত গ'লে আপুনি বস্তু কিনিবলৈ পায় বা আপোনাৰ কাপোৰৰ দোকান আপোনাৰ এভেইলেবল আছে তেনেকুৱা কোনো হস্তশিল্পজাত সামগ্ৰীৰ কোনো এখন ডাঙৰ বৃহৎ বজাৰ আমাৰ সততে চকুত নপৰে আৰু হস্তশিল্পজাত সামগ্ৰীবিলাক মানুহৰ শেষ শেষ অপশ্যন মানে যদি কোনোবাই কিনিবলৈ যায় তেওঁক পইচা বাচিলেহে তেওঁ আচলতে হস্তশিল্পজাত বস্তু কিনিব যেনেকৈ চাউল দাইল মানুহে নিত্য প্ৰয়োজনীয় বুলি কিনি আনিব তেনেকৈ সেই হেণ্ডিক্ৰাফ্ট বস্তুটো কিনি নানে আৰু যিজনে কিনি নিব তেওঁ ঘৰত ডেক'ৰেটিভ আইটেম এটা তেওঁ কিনিছে তেনেকুৱা এখন ঘৰো থাকিব লাগিব য'ত সজাব লাগিব সজাব গতিকে মাৰ্কেটখন আপুনি তেনেকৈ সহজেই অনুমেও যে সেই এটা ছেকশ্য়ন আছে যাৰ হেণ্ডিক্ৰাফ্টৰ ওপৰত মানে পেচন আছে যাৰ ভাল পায় বা যিয়ে মানে ভাবে যে মই মোৰ ঘৰটো সজাম বা ইক' ফ্ৰেণ্ডলি এটা মানে সামগ্ৰীৰ এটা ট্ৰেণ্ড আছে যে মই ইউজ কৰাৰ গতিকে তেওঁলোকে সেই চাম মানুহে কিনে গতিকে সেই চাম মানুহক বিচাৰি উলিওৱাটোহে হ'ব আমাৰ প্ৰথম কাম মাৰ্কেটিঙত আৰু যিহেতু বজাৰ আছে বজাৰ মই যিহেতু জড়িত হৈ আছোঁ আজি বাৰ বছৰ এই শিল্পৰ লগত আৰু মাৰ্কেটিঙৰ লগত জড়িত হৈ আছোঁ গতিকে দেশে বিদেশে এতিয়া হস্তশিল্পজাত সামগ্ৰী যথেষ্ট চাহিদা বাঢ়িছে বাঢ়িছে বিদেশতো আপোনাৰ যথেষ্ট বাঢ়িছে আমাৰ লগত দেশী বিদেশী বহুত মানুহ আমাৰ লগত সংযুক্ত হৈ আছে দেশৰো বিভিন্ন ঠাইত আমি সেই তাত বেচি আছো বস্তু বা আমাৰ আৰ্টিজন বিলাকক বা কাৰিকৰ শিল্পীসকলক তেখেতসকলক আমি সুবিধা উপযুক্ত যেনেকে সেই তেওঁলোকে বেচিব পাৰে গতিকে আমি যদি চাওঁ বজাৰখন চালে প্ৰথমতে আমি কিছুমান বস্তু লোকেলি বেচিব পাৰো স্থানীয়ভাৱে যেনে ধৰি লওক আপুনি টুপি এটা টুপি এটা গাঁও এখনত শিল্পীগৰাকীয়ে বনোৱাৰ লগে লগে গাঁৱৰ চাৰিজন পাঁচজন মানুহে হস্তশিল্পজাত ভবা নাছিল বা আমি দেখাও নাছিলো সৰুৰ পৰা গতিকে এতিয়া আমি দেখিছো যে মেটেকাৰ পৰা সেই টুপিটোৰ যিটো চাহিদা লোকেলি ফিল্ড কৰোতে এগ এগৰাকী আৰ্টিষ্ট যদি গাঁও এখনত বনায় তেওঁ কমচে কম পঞ্চাছটাৰ পৰা এশটা টুপি তেওঁ মাহত তাতে বেচিব পাৰিব নিজৰ অঞ্চলত আৰু কইন পাৰ্চটো সকলো মহিলাই এগৰাকী মহিলাই কইন পাৰ্চটো লয়েই হাতত গতিকে কইন পাৰ্চটো আপোনাক মানে এশ টকাৰ ভিতৰতে পোৱা যায় গতিকে সেই কইন পাৰ্চটো তেওঁলোকে তাতে মানে ওচৰতে বেছি হ'ব পাৰে আজিকালি গিফ্ট আইচ আইটেম হিচাপেও বহুতে সেই কইন পাৰ্চটো দিয়ে আৰু যদিও তেনেকৈ যদি যিবিলাক বস্তুৰ দাম কম সেইবিলাক বস্তুৰ চাহিদা লোকেলী আছে আৰু লোকেলী সেই বস্তুবিলাকত কি হৈছে কিছুমান এক্সিবিশ্যনছ আজিকালি গাঁৱত হয় গ্ৰামাঞ্চলতো আজিকালি এক্সিবিশ্যনছ হোৱা এটা ট্ৰেণ্ড আৰম্ভ হৈছে গতিকে সেই এক্সিবিশ্যনছবিলাকত চৰচ বা ডি আৰ ডি এ বিলাকে যথেষ্ট সহায় কৰি আহিছে তেখেতসকলৰ লগত মানে সেই এক্সিবিশ্যনবিলাকত লোকেল আৰ্টিজনবিলাকেও আজিকালি পাৰ্ট লোৱা মই দেখোঁ আৰু তেওঁলোকে তাতো বিক্ৰী কৰে তাৰপিছত আপুনি যদি স্থানীয় বজাৰখনৰ ওচৰত চাই আমি এটা এতিয়া মই দেখিছোঁ যে টুৰিষ্ট যিবিলাক পইণ্ট আছে ছাপ'জ কাজিৰঙাত এটা টুৰিষ্ট পইণ্ট আছে আপুনি যদি মেঘালয় চেৰাপুঞ্জী ফালে যায় আপুনি ৰাস্তাত দেখিব কিছুমান মানুহে তেনেকুৱা হস্তশিল্পজাত বস্তু বিক্ৰী আছে গতিকে সেই টুৰিষ্ট পইণ্টবিলাকতো এটা এটা মানে সৰু সৰু দোকান কিছুমান সৃষ্টি হৈছে য'ত এই ধৰণৰ সামগ্ৰীবিলাক বিক্ৰী হয় আৰু আপুনি সেই লোকেলী যদি আৰু ভাবে যে ষ্টেট ৱাইজ কিছুমান আপোনাৰ ভাল এক্সিবিশনছ হয় আপোনাৰ ধৰি লওক মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ আপুনি যেনেকৈ আজি উল্লেখ কৰিব পাৰি তাত বছৰত বহুত সময়ত আপোনাৰ এক্সিবিশ্যনছ হৈ থাকে গতিকে সেইবিলাক এক্সিবিশ্যনছ পাৰ্টবিলাকত পাৰ্টিচিপেট কৰিব পাৰি আৰু বিভিন্ন অৰ্গেনাইজেশ্যনবিলাকে তাৰমানে তেওঁলোকক ছাপৰ্ট দিব পাৰে মানে যিটো ষ্টল ৰেণ্ট হয় এটা এক্সিবিশ্যন কৰিবলৈ গ'লে বা তেওঁলোকৰ ডেইলি এলাওঞ্চ আৰু বা কিবা কিবি খৰচ থাকে অহা যোৱা খৰচ সেই খৰচখিনি বহন কৰিবলৈ হয়তো শিল্পীগৰাকী অপাৰগ হ'ব সেই সময়ত আপোনাৰ অনুষ্ঠানবিলাক আছে যেনেকৈ ডি আই চি আছে ধৰি লওক ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিজ চেণ্টাৰ বা ডাইৰেক্টৰ অফ ইণ্ডাষ্ট্ৰিজ বা আপোনাৰ এন এছ আই চি আছে তেওঁ আৰু বা আপোনাৰ এনি এইচ এছ ডি চি আপোনাৰ নৰ্থ ইষ্ট হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট কৰ্পৰেশ্যন বা তেনেকুৱা ধৰণৰ আৰু বহুত অনুষ্ঠান আছে আৰ্ট ফেড আছে গতিকে সেই অনুষ্ঠানবিলাকে কিছুমান স্পনচৰ স্কীম আছে তেওঁলোকৰ তেওঁলোকে সেই আৰ্টিজনবিলাকক মানে ছাপৰ্ট কৰে যে ষ্টলখন তেওঁলোকে এটা মিনিমাম ৰেণ্টত দি দিয়ে আৰু তেওঁ এই লোকেল আৰ্টিষ্টজনবিলাকে তাতে গৈ পাৰ্টিচিপেট কৰিব পাৰে তাৰ কাৰণে কিন্তু এখন আৰ্টিজন কাৰ্ড থকাটো দৰকাৰ আৰু সেইখন ডেভেলপমেণ্ট কমিশ্যনাৰ হেণ্ডিক্ৰাফ্ট অফিচৰ পৰা সেই আৰ্টিজন কাৰ্ডখন বনাব লাগে প্ৰত্যেকগৰাকী আৰ্টিজনে যিয়ে এই শিল্পৰ লগত জড়িত হৈ আছে বা হস্তশিল্পজাত সামগ্ৰী উৎপাদনৰ লগত জড়িত হৈ আছে তেওঁলোকে সকলোৱে আহি সেই ধৰণৰ এখন কাৰ্ড বনাই ল'ব লাগে তাৰ পৰা আৰু অন্যান্য সুবিধা আছে হয়তো মই পিছত চাগে সময় হ'লে সেইটোও ক'ম কিন্তু এতিয়া আপুনি কৈছে যে মাৰ্কেটিঙৰ যিটো আমি বাণিজ্যিকৰণ কেনেকৈ কৰিছোঁ তাৰ আপুনি নেচনেল লেভেলত কিছুমান এক্সিবিশ্যন আছে আপুনি মানে বিলিভ কৰিব নোৱাৰিব আই আই টি এফ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ দিল্লীত অনুষ্ঠিত অনুষ্ঠিত হয় আই টি পি অ' বুলি কয় ইণ্ডিয়া ট্ৰেড প্ৰম'চন অৰ্গেনাইজেশ্যন বুলি কয় তেওঁলোকে সেই অনুষ্ঠানটোৱে মেলাখন পাতে প্ৰতিবছৰে পাতে সেইখন নৱেম্বৰ মাহত পাতে চৈধ্য তাৰিখৰ পৰা সাতাইছ তাৰিখলৈকে আৰু সেই মেলাখনত আপোনাৰ পাৰ ডে' পাঁচ লাখ মানুহেই ভিজিট কৰে গতিকে পাঁচ লাখ মানুহ পাৰ ডে সেই মেলাখনত ভিজিট কৰে আৰু মানে যথেষ্ট বিক্ৰী হয় আৰু মানে বিশাল এখন মেলা গতিকে সেইখনত পাৰ্টিচিপেট কৰিব পাৰে সেইখনত মই কোৱা বহুতকেইটা অনুষ্ঠানে তাতে পাৰ্টিচিপেট আৰু ষ্টেট লেভেল এটা এটা পেভেলিয়ন আছে প্ৰত্যেক ষ্টেটৰ নিজা পেভেলিয়ন আছে তাতে অসমৰ আছে বেংগালোৰ আছে যেনেকৈ ত্ৰিপুৰা নৰ্থ ইষ্টৰ প্ৰত্যেক ষ্টেটৰ আছে গতিকে তাতে গৈ পেলানি পাৰ্টিচিপেট কৰিব পাৰে আৰু বা কেতিয়াবা আমিও পাৰ্টিচিপেট কৰোঁ নেট পিৰ পৰাও আমি আৰ্টিষ্টজনবিলাকক তাতে প্ৰম'চনেল পাৰ্টিচিপেচন আমি কৰাওঁ গতিকে সেইবোৰ জৰিয়তেও তেওঁলোকে নেশ্যনেল লেভেলত বেছি হ'ব পাৰে আৰু ইভেন ইণ্ডিয়াৰ বিভিন্ন ঠাইত এন ই এইচ এছ ডি চি মই অলপ আগত অনু মানে নামটো লৈছিলোঁ গতিকে এন ই এইচ এছ ডি চিয়ে আপোনাৰ বছৰত কমচে কম পঞ্চাছখন এক্সিবিশ্যন পাতে ইণ্ডিয়াৰ বিভিন্ন ঠাইত গতিকে আপোনাৰ নৰ্থ ইণ্ডিয়া চাউথ ইণ্ডিয়া চব কাভাৰ কৰি পেলানি পাতে আৰু তেওঁলোকেও সেই স্কীমৰ আণ্ডাৰত স্পনচৰ কৰে গভমেণ্টে ফাণ্ডেড হয় এইটো গতিকে তাত পাৰ্টিচিপেট কৰিব পাৰিলে তেওঁলোকৰ খৰচা কোনো ধৰণৰ খৰচা নাথাকে বৰঞ্চ তেওঁলোকে অহা যোৱাৰ নামত খৰচা অলপ পায়হে গতিকে সেই ধৰণৰ স্কীমৰ আণ্ডাৰত ইনিচিয়েলি যাব লাগিব যেতিয়ালৈকে মানে এজন নিপুণ এণ্টাৰপ্ৰেন হৈ নুঠে এজন আৰ্টিজনক প্ৰম'চনেল কিছুমান স্কীমৰ দৰকাৰ থাকে গতিকে নেশ্যনেল লেভেলত সেই ধৰণৰ আপোনাৰ কিছুমান স্কীমৰ আণ্ডাৰত গৈ পেলাই নি পাৰ্টিচিপেট কৰিব পাৰে আৰু ইণ্টাৰনেশ্যনেল লেভেলতো পাৰ্টিচিপেট কৰিব পাৰে কিন্তু সেইটো কাৰণে এজন এণ্টাৰপ্ৰেনিয়ৰ হোৱাটো বাঞ্চনীয় কাৰণ যথেষ্ট ফাইনেন্সিয়েল চেলেঞ্জ থাকে আৰ্টিজন এগৰাকীয়ে গৈ পেলাই ইণ্টাৰনেশ্যনেল লেভেলত পাৰ্টিচিপেট যদি যদিও কৰে তেওঁলোকে কাইলৈ এটা অৰ্ডাৰ পালে দহ হাজাৰ পিছ বস্তু বনাই দিব লাগে বুলি ক'লে এজন আৰ্টিজনৰ কাৰণে এইটো সম্ভৱ নহয় যে তেওঁ বনাই দিব গতিকে তেওঁলোকে এজন এণ্টাৰপ্ৰেনিয়ৰ যিয়ে তেওঁৰ তলত এশজন বা দুশজন মানুহে কাম কৰি থাকে তেওঁলোকে গৈ পেলানি ইণ্টাৰনেশ্যনেল লেভেলত পাৰ্টিচিপেট কৰিব পাৰে কিন্তু তাৰ কাৰণে কিছু মানে বিধিগত নিয়মাৱলী মানিব লাগিব তেওঁক কেইখন ইম্পৰ্ট এক্সপৰ্ট লাইচেঞ্চ ল'ব লাগিব যিটো ডি জি এফ টি অফিচৰ পৰা দিয়ে জইণ্ট ডাইৰেক্টৰ অফ ফৰেন ট্ৰেড এই ফৰেন ট্ৰেডৰ এখন চাৰ্টিফিকেট ল'ব লাগিব যে ইণ্টাৰনেশ্যনেল এক্সিবিশ্যনত পাৰ্টিচিপেট কৰিবৰ কাৰণে আৰু গভমেণ্টৰ এটা স্কীম আছে এম ডি এ বুলি কয় মাৰ্কেট ডেভলপমেণ্ট এচিছটেঞ্চ এইটো গভমেণ্ট অফ ইণ্ডিয়াৰ স্কীম হয় গতিকে সেই স্কীমৰ আণ্ডাৰতো পাৰ্টিচিপেট কৰিব পাৰে কিন্তু তাৰ কাৰণে কোনোবা এটা ই পি চিত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগে ই পি চি মানে হৈছে এক্সপৰ্ট প্ৰমোচন কাউন্সিল গতিকে হেণ্ডিক্ৰাফ্টৰ কাৰণেও আছে ই পি চি এইচ বুলি কয় এক্সপৰ্ট প্ৰমোচন কাউন্সিল ফৰ হেণ্ডিক্ৰাফটছ বা ই পি চি বেলেগ ধৰণৰ ই পি চি হেণ্ডলুম আছে কাউন্সিল গতিকে কোনোবা এখন কাউন্সিলত ৰেজিষ্ট্ৰেশ্যন কৰি থ'লে সেইধৰণে ইণ্টাৰনেশ্যনেল লেভেলত গৈও পাৰ্টিচিপেট কৰিব পাৰে মেটেকাই বুলি কোৱা নাই বিভিন্ন ধৰণৰ হেণ্ডিক্ৰাফ্ট মানে উদ্যোগৰ লগত জড়িত হৈ থকা কুটীৰ শিল্পৰ লগত জড়িত হৈ থকা শিল্পী হওক বা এণ্টাৰপ্ৰেনিয়ৰ হওক তেওঁলোকে গৈ পেলানি এইখন এক্সিবিশ্যনতো পাৰ্টিচিপেট কৰিব পাৰে আৰু মই লগতে উল্লেখ কৰিছোঁ নেটফি এখন মাৰ্ট মানে আছে ইণ্ডিয়া এক্সপ' মাৰ্ট বুলি কয় তাত এখন পাৰ্মানেণ্ট মাৰ্ট আছে নেটফিৰ সেইখনতো তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰে য'ত মানে আপোনাৰ ইণ্ডিয়াৰ টপ যিবিলাক হেণ্ডিক্ৰাফ্ট প্ৰডিউচাৰ আছে তেওঁলোকে তাতে পাৰ্টিচিপেট কৰে আৰু আমি নেটফিও নৰ্থ ইষ্টৰ যিবিলাক মানে এণ্টাৰপ্ৰেনিয়ৰ আছে তেওঁলোকক সুবিধা দিওঁ যে তেওঁলোকে তাতে যাতে পাৰ্টিচিপেট কৰিব পাৰে কিন্তু ডাইৰেক্টলি সেই এক্সিবিশ্যনখনত পাৰ্টিচিপেট কৰিবলৈ গ'লে যথেষ্ট কষ্টলি হয় এখন এক্সিবিশ্যনৰ কমচে কম দুই লাখ টকা আপোনাৰ খৰচ হয় কিন্তু আমি আমাৰ পৰা মাত্ৰ দহ হাজাৰ টকা নেটফ্লিক দিলেই তেওঁলোকে তাত গৈ পাৰ্টিচিপেট কৰিব পৰা এটা সুবিধা আমি কৰি থৈছোঁ যাতে সেইটো পাৰ্টলি ৰি ইম্বাৰ্চমেণ্ট হয় নেটফিৰ আপোনাৰ মেইনটেনেন্স কষ্টৰ সেইটোও এটা সুবিধা ল'ব পাৰে তেওঁলোকে আমি এনেকৈ ধৰণে ক'ব পাৰোঁ যে এগৰাকী পানী মেটেকাৰ শিল্পী শিল্পীয়ে সামগ্ৰী নিৰ্মাণ কৰাৰ পিছত তেওঁ বিভিন্ন ধৰণে বিক্ৰী কৰিব পাৰে ধৰক স্থানীয়ভাৱে হওক বা ৰাজ্যিক স্তৰত হওক বা ৰাষ্ট্ৰীয় স্তৰত যাৰ কাৰণে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে তেওঁলোকক সহায় কৰিবৰ কাৰণে আচ্ছা এই ক্ষেত্ৰত মই এটা কথা জানিব বিচাৰিম যে আপুনি ইতিমধ্যে কৈছে যে হস্তশিল্পৰ সামগ্ৰীসমূহৰ বজাৰখন অলপ বেলেগ ধৰণৰ

যিখিনি মানুহৰ অৰ্থনৈতিকভাৱে স্বচ্ছল তেওঁলোকে হেণ্ডিক্ৰাফ্ট কিনে গতিকে তেওঁলোকে চইচো কৰে ভাল হেণ্ডিক্ৰাফ্ট এটা পাবৰ কাৰণে তেওঁলোকে আগ্ৰহেৰে ৰৈ থাকে গতিকে সেই আমি যিবিলাকে প্ৰডাক্ট বনাই যিয়ে যোগান ধৰে সেই যোগান ধৰোঁতাহে এতিয়া কম হৈছে আচলতে মাৰ্কেট আছেই মাৰ্কেট যদিও চেলেঞ্জ মই প্ৰথমে কৈছোঁ কিন্তু আছে কিন্তু সেই ধৰণৰ প্ৰডাক্টৰ কোৱালিটি আমি মেইনটেইন কৰাটো যথেষ্ট দৰকাৰ হৈ থাকে আৰু গ্ৰামাঞ্চলত যিবিলাক শিপিনীয়ে বা শিল্পীয়ে কামটো কৰি থাকে তেওঁলোকেও ধৰি লওক সেই ধৰণৰ এটা নলেজ নাথাকে যে কিমান কোৱালিটি কেনেকুৱা ধৰণৰ কোৱালিটি মেইনটেইন কৰিব লাগে বা কেতিয়াবা মেটেকা এডাল আপোনাক দাগ পোৱা মেটেকা এডালকে ইউজ কৰি দিয়ে মাজতে তেতিয়া বায়াৰে সেইটো ৰিজেক্ট কৰে গতিকে যে কোৱালিটিটো যদি ভাল হয় গতিকে বজাৰখন সুন্দৰভাৱে আছে এতিয়াও আমাৰ লগত যথেষ্ট বাহিৰৰ মানে বায়াৰে আমাৰ লগত সদায় যোগাযোগ কৰি আছে যে কেনেকৈ আমি বস্তু পাওঁ আমিহে দিব পৰা নাই ক'ব গ'লে কিয় আমাৰ আৰ্টিজনবিলাকে যিবিলাক মানে প্ৰডিউচাৰ আছে তেওঁলোকে সঠিক সময়ত আমি বহুত এক্সকিউজ তেওঁলোকৰ পৰা শুনো যে আজি আমাৰ এইটো নহ'ল কাইলৈ কিবা এটা অসুবিধা আছে কিন্তু আমি বনাই দিব পৰা নাই কিন্তু বাহিৰৰ বায়াৰ লগত যেতিয়া কাম কৰিব লাগিব তেতিয়া আপুনি টাইম মেনেজমেণ্ট কৰাটো যথেষ্ট দৰকাৰী যোগান চাহিদা ক্ষেত্ৰত মানদণ্ড সামগ্ৰী যোগান ধৰিব পাৰে শিল্পীসকলে তেতিয়াহ'লে আচ্ছা এই ক্ষেত্ৰত মই আৰু কেইটামান কথা আপোনাৰ পৰা জানিব খুজিম যে এই যে পানী মেটেকা সামগ্ৰী শিল্পীজনে বনালে নহয় তেখেতে এটা গাওঁ অঞ্চলত ধৰক বস্তুখিনি প্ৰশিক্ষণ ললে লৈ পেলাই তেওঁ বনোৱা আৰম্ভ কৰিলে এই ক্ষেত্ৰত তেখেতে কিবা নীতি নিয়ম চৰকাৰী নীতি নিয়ম বা কোনোবা তেনেকুৱা আচ কিবা মানি চলিব লাগে নেকি বা তেওঁ কিবা বাধ্য় বাধ্য়কতা কিবা আছে নেকি হয় হয় এই ক্ষেত্ৰত আচলতে কুটিৰ শিল্পত তেনেকুৱা বিশেষ বাধ্য় বাধ্যকতা নাই হয় নাই যদিও ঞ্চলত যদি আপুনি এখন পানী মেটেকাৰ চাপ'জ কিবা পানী মেটেকা বুলি কোৱা নাই হেণ্ডিক্ৰাফ্ট জাতীয় যিকোনো সামগ্ৰী বিক্ৰী কৰাৰ কাৰণে দোকানেই এখন কৰে বা তেতিয়াহ'লে আপোনাৰ গাঁও পঞ্চায়তৰ পৰা এখন চাৰ্টিফিকেট ল'ব লাগে ট্ৰেড লাইচেঞ্চ যিটো যে মই এখন দোকান খুলিম কোনো অসুবিধা আমাৰ আপত্তি নাই পঞ্চায়তে এনেকুৱা ধৰণৰ সেইখন ল'লে হ'ল আৰু নগৰ অঞ্চলত আপোনাৰ মিউনিচিপাল বৰ্ডছ বা মিউনিচিপাল কৰ্পৰেশ্যনছবিলাক আছে তেওঁলোকৰ পৰা আপোনালোকে এখন মানে ট্ৰেড লাইচেন্স লৈ পেলাই তেওঁলোকে ষ্টাৰ্ট কৰিব পাৰে বিধিগত যি যদি আপুনি বিচাৰিছে আৰু মই অলৰেডি কৈছোঁ যে বিদেশত বেচিবৰ কাৰণে যেনেকৈ এখন আই ই ক'ড আপোনাৰ দৰকাৰ হয় ইম্পৰ্ট এক্সপ'ৰ্ট লাইচেঞ্চ লাগে সেইটো মই অলপ উল্লেখ কৰি দিব বিচাৰিছোঁ বিদেশত যদি বিক্ৰী কৰিবলৈ সেই আই ই ক'ডখন বনাবৰ কাৰণে আৰু কেইটামান বস্তু দৰকাৰ থাকে এই মানে উদ্যোগীজনৰ এটা মানে বেংক একাউণ্ট থাকিব লাগিব সেইটো হৈছে আপোনাৰ কাৰেণ্ট একাউণ্ট কাৰেণ্ট একাউণ্ট এখন থাকিব লাগিব আৰু তেওঁলোকৰ মানে বেংক অফিচিয়েলে সেই এখন এন অ' চি দিব লাগিব যে এই কাৰেণ্ট একাউণ্টখন এক্সপ'ৰ্ট বিজনেছত ইউজ কৰাত তেওঁলোকৰ কোনো আপত্তি নাই সেইখন এখন চাৰ্টিফিকেট লাগিব আৰু এখন পেন পেন নম্বৰ এটা তেওঁলোকৰ লাগিব আৰু আজিকালি আপুনি জানেই নতুনকৈ জি এছ টি হৈছে গতিকে জি এছ টি ৰেজিষ্ট্ৰেশ্যনটো এতিয়া খুবেই দৰকাৰ যদিও এক্সপৰ্টৰ ক্ষেত্ৰত কিন্তু জি এছ টি এতিয়া জিৰ' ৰেটেড মানে কোনো মাচুল দিব নালাগে হয় আৰু কিন্তু গ্ৰামাঞ্চলত সেই মাচুলটো আছে আৰু দহ লাখলৈকে ৰেহাই এটা আছে জি এছ টি আৰু দহ লাখৰ পিছত নৰ্থ ইষ্টত দহ লাখ আৰু নৰ্থ ইষ্টৰ বাহিৰত হ'লে আপোনাৰ বিশ লাখ কিন্তু গ্ৰামাঞ্চলত এতিয়া আপোনাৰ উদ্যোগীগৰাকী যদি দহ লাখৰ তলত বিজনেছ কৰি থাকে তেতিয়াহ'লে তেওঁ জি এছ টি ৰেজিষ্ট্ৰেশ্যন মেণ্ডেটেৰী নহয় আৰু কৰিবও পাৰে নকৰিলেও কোনো তেওঁক নকৰে সাধাৰণ যি হয় শিল্পী আছে তেওঁলোকৰ কাৰণে কোনো আইনগত বাধ্যবাধকতা নাই নাই হেইটো এটা মানে ইনফেক্ট আপুনি অকমান হেৰিও দেখিব যদি যেতো জিএসটি ই ফাইলিং কৰিব লাগে আজি কালি হয় এক মাহত এবাৰ ই ফাইলিং কৰা আৰু গ্ৰামাঞ্চল বহু হিপিনি আছে যে 3 লাখ 2 লাখ 4 লাখ টকাৰ বিজনেছ এটা চলাই থাকে হয় তেওঁলোকৰ কাৰণে ই ফাইলিং কৰাটো সম্ভৱ নহয় হয় আৰু এটো চৰসা চলি আছে হয়তো অনাগত দিনত থাকে কিবা কিছু ৰেহাই ইয়া ক্ষেত্ৰত আহিব আচ্ছা এইখিনিতে আৰু এটা প্ৰশ্ন আহিব যে এই যে সামগ্ৰীসমূহ নিৰ্মাণ কৰিলে তেখেতে পানী মেটেকাৰ পৰা যিহেতু পানী মেটেকাটো ধৰক এতিয়াও আমাৰ ফ্ৰী অফ কষ্ট তাত বিনামূল্যে পোৱা যায় বুলি এটা কেঁচা সামগ্ৰী হয় তথাপিও শিল্পীজনৰ এটা নিজৰ খাটনি আছে লেবাৰ চাৰ্জ যিটো বুলি কোৱা হয় হয়তো আনুষংগিক কিছুমান বস্তুৰ প্ৰয়োজন হয় তো এই গোটেই প্ৰক্ৰিয়াটোৰ কৰোঁতে যে সামগ্ৰীটোৰ যিটো মূল্য নিৰ্ধাৰণ কৰা হয় কিবা নি সেইটো মানে আমি জেনেৰেল এটা প্ৰিঞ্চিপল যিটো প্ৰাইচিং যেনেকৈ কৰে প্ৰাইচিং প্ৰিঞ্চিপল এটা আমি ফল' কৰিছোঁ চাপ'জ যিটো সামগ্ৰী বনাইছে সেই সামগ্ৰীটো বনোৱা ক্ষেত্ৰত কিমান ৰ মেটেৰিয়েল ইউজ হৈছে আৰু প্লাছ তাৰ লগত কিমান লেবাৰ ইনপুট হৈছে আৰু তাৰ লগত আপোনাৰ এক্সেচেৰিছ যিবিলাক আপোনাৰ তাতে ধৰি লওক এডাল জিপাৰ লগাইছে বা বিভিন্ন ধৰণৰ হেণ্ডেল এডাল লগাইছে বা ডেক'ৰেটিভ কিবা পম্পম এটা লগাইছে বা তাৰ লগতে দুটা উডেন বিট লগাইছে গতিকে এই সেই গোটেইবিলাক যদি আমি কেলকুলেশ্যন কৰোঁ কৰি লৈ পেলানি গোটেইবিলাকৰ যিমান মাচুল হ'ল সেই মাচুলৰ ওপৰত উদ্যোগী গৰাকী বা সেই আৰ্টিজন গৰাকী ইনফ্ৰাষ্ট্ৰাকচাৰেল কষ্টও কথা আছে তেওঁ যদি ঘৰটো ধৰি লওক ভাড়া লৈছে ভাড়াও দিব লাগিব আৰু যদি তেওঁ নিজৰ ঘৰটোও কৰিছে তথাপি ইলেক্ট্ৰিচিটি বা কিবা ইউজ হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰেল কষ্ট সেইটো তাতে আমি এড কৰোঁ কৰি লৈ এডিশ্যনেল তেওঁক টেন পৰা ফিফটিন পাৰ্চেণ্ট বা টুৱেণ্টি পাৰ্চেণ্টলৈকে তেওঁক এটা বেনিফিট তেওঁৰ কাৰণে থাকিব লাগে সেইধৰণেই আপোনাৰ মাচুলটো কৰা হয় আৰু সেইটো আৰ্টিজনবিলাককে নিজকে কৰিবলৈ দিয়া হয় আমি কেতিয়াও ইণ্টাৰফেয়াৰ নকৰোঁ সেইটোত তেওঁলোকে কৰে কৰি লৈ আমাক ৰেটটো জনাই যে ইমান ৰেটত আমি বিক্ৰী কৰিছোঁ আৰু আমি যিহেতু নেটফ্লে প্ৰমচনেল কৰি আছিল গতিকে প্ৰম'চনেল মাৰ্কেটিঙত আমি তাত লাভ ৰখাৰ কথাই অহা নাই হয় গতিকে তেওঁলোকক আমি যিমান তেওঁলোকে ৰেট কয় সেইটো ৰেটত তেওঁলোকক পে'মেণ্ট কৰা যায় আচ্ছা এতিয়াতো কথাটো আহিল যে আপুনি এজন যথেষ্ট অভিজ্ঞ ব্যক্তি বাৰ বছৰ ধৰি এইটো মাৰ্কেটিং লাইনত আছে এতিয়া কথাটো হ'ল কি সুযোগ আছে আপুনি কৈছে চাহিদা আছে আমি যোগানে ধৰিব পৰা নাই এই গোটেই যিটো প্ৰক্ৰিয়া হস্তশিল্পৰ বিশেষকৈ পানী মেটেকাৰ হস্তশিল্প বা অন্য হস্তত ইয়াৰ প্ৰত্যাহ্বানসমূহসমূহ কি কি হয় চেলেঞ্জ বুলি ক'লে আপোনাৰ প্ৰথম কথা হৈছে কোৱালিটি আৰু স্কেলেবিলিটি প্ৰথম কথা আপুনি যেতিয়া আপুনি প্ৰত্যাহ্বান আমাৰ যেতিয়া যোগান যদি আমাৰ বহুত আছে আমাৰ যদি চাহিদা নাই তেতিয়া হয়তো আমাৰ এটা ডাঙৰ চেলেঞ্জ হ'লহেঁতেন যে যিহেতু আমাৰ ওচৰত চাহিদা আছে এতিয়া আমাৰ যোগানহে নাই গতিকে চেলেঞ্জ ৰূপে আজি ইয়াক মই পৰিগণিত মানে কৰিব পৰা নাই এইকাৰণেই কৰিব পৰা নাই যে যিহেতু বজাৰ ৰেডি হৈ আছে আমাৰ ওচৰত কিন্তু আমাক ফাইন টিউনিং এটা কৰাৰ দৰকাৰ হৈ আছে শিল্পীসকলক তেওঁলোকে এইটো আচলতে কি হয় কিছুদিন মানে এমাহ বা দুমাহৰ ভিতৰতে এইটো মানে শুনিপুণ এটা ইয়াত গঢ় লৈ নুঠে অলপ টাইম লাগে সময় লাগে যদি আমাৰ লগত এতিয়া দুহেজাৰ আঠ চনৰ পৰা যিবিলাক শিল্পী জড়িত হৈ আছে আজিৰ তাৰিখত যদি আপুনি তেখেতসকলক চাই তেখেতসকলৰ প্ৰডাক্ট য'তেই লৈ যায় কোনোদিন ক'তো ঘূৰি নাহে মানে বিক্ৰী হৈ যায় তেওঁলোকৰ কাৰণে চেলেঞ্জ নাই কাৰণ তেওঁলোকে সুদীৰ্ঘ দিনত তেওঁলোকৰ মানে সোণিপুণতা আহি পৰিছে কিন্তু যিবিলাকে নতুনকৈ ট্ৰেইনিং লৈছে দহ দিন বা পোন্ধৰ দিনৰ এটা ট্ৰেইনিং লৈছে আৰু তাৰপিছতেই তেওঁলোকে কেতিয়াও মই নাভাবোঁ যে তেওঁলোকে সেই লেভেলত প্ৰডাকশ্যন কৰিব পাইছে যিটো বায়াৰে বিচাৰে আৰু বাহিৰৰ বায়াৰে এটা কুৱান্তিটি বিচাৰে কোৱান্তিটিটো আমি দিব পৰা নাই নাই পৰা সেইকাৰণে যে আমাৰ ওচৰত যদিও বহুত আৰ্টিছজন দেখিবলৈ আছে কিন্তু তাৰে ভিতৰত আপোনাৰ যদি স্কীল লেভেলটো চোৱা যায় কিছুমান আছে যথেষ্ট স্কীলফুল কিছুমান আছে ছেমি স্কিল্ড কিছুমান আণ্ডাৰ স্কীল্ড মানে গতিকে এই কেটেগৰী কেইবাটাও আছে গতিকে আৰু যিসকল মানে অৰ্গেনাইজেশ্যন যিবিলাক অৰ্গেনাইজেশ্যনে ট্ৰেইনিংবিলাক অৰ্গেনাইজ কৰে তেওঁলোকেও মই যদি দেখোঁ যে বহুত অৰ্গেনাইজেশ ট্ৰেইনিং অৰ্গেনাইজ কৰিছে কিন্তু তাৰ ফল' আপ মেকানিজিমটো যথেষ্ট দুৰ্বল থাকে গতিকে ফ'ল' আপ মেকানিজিম মেকানিজিমটো যদি ষ্ট্ৰং হয় তেতিয়াহ'লে আমি তেওঁলোকক সেই সময়লৈকে বা দুমাহ তিনিমাহ চাৰি মাহলৈকে যদি মনিটৰিং কৰোঁ ভালকৈ তেতিয়াহ'লে তেওঁলোকে ভালকৈ মানে বনাব পাৰিব বস্তু আৰু সেই বস্তু বিক্ৰী হ'ব বজাৰত গতিকে প্ৰত্যাহ্বান হিচাপে যদি মানে ভাবোঁ প্ৰত্যাহ্বান মোৰ মতে কোৱালিটি আৰু কোৱান্তিটিটি আপুনি ইমান দিনৰ অভিজ্ঞতাৰ আধাৰত এই পানী মেটেকা শিল্পটোৰ লগত জড়িত হোৱা ব্যক্তি হিচাপে মই সুধিছোঁ এনেকুৱা দুটামান উদাহৰণ দিব পাৰিব নেকি যে আমাৰ শিল্পীসকলে এইটো পৰ্যায়ৰ পৰা গৈ এইটো মানে এটা পৰ্যায় অতিক্ৰম কৰি তেওঁলোক সফল হৈছে তেনেকুৱা উদাহৰণ দিলে আমাৰ হয় হয় নিশ্চয় ভালেখিনি আছে তেনেকুৱা নাম ল'লেতো মই বহুত ডাঙৰ এখন লিষ্টেই হ'ব হয় হয় কাৰ কেনেকৈ লাইফত চেঞ্জ হৈছে যি এতিয়া চবৰে নাম ল'বলৈ অলপ অসুবিধা হয় মই তথাপি কৈছো কিছুমান যাৰ ঘৰত মই দুহেজাৰ আঠ চনত প্ৰথম মটিভেশ্যন ক্লাছৰ কাৰণে গৈছিলো তেওঁক মই কৈছিলোঁ যে আপুনি আহক আমাৰ পানী মেটেকা শিল্পৰ লগত জড়িত হওক তেওঁ ছাৰপ্ৰাইজ হৈ আছিল যে কি পানী মেটেকা শিল্প পানী মেটেকাটো সাৰ হিচাপে ইউজ কৰা দেখিছোঁ আৰু বেলেগ কামত দেখা নাছিলো কিন্তু সেই শিল্পীগৰাকী আজি আপুনি বিদেশতো তেওঁ বস্তু বিক্ৰী হয় তেওঁ মানে ধৰি লওক শুনিছে এগৰাকী ৰীতা দাস বুলি ধুবুৰী আছে তেখেতক ৰিচেণ্টলি চাউথ আফ্ৰিকাৰ পৰা আহিছে গভৰ্ণমেণ্টে এটা স্পনচৰ স্কিমৰ আণ্ডাৰ তেওঁক লৈ গৈছে তেনেকৈ নিলিম ভূঞা বুলি কয় আপোনাৰ চিপাঝাৰৰ আছে উৎপল দত্ত ধেমাজি গতিকে তেখেতসকলে যথেষ্ট ভাল কৰিছে নগাঁৱত আপোনাৰ দীতুল বৰা বুলি আছে অজস্ৰ নাম আছে মই নাম ললে হয়তো ধৰি লওক নামেই লৈ থাকিব লাগে গতিকে কিন্তু যিহেতু দেখিছো যে যথেষ্ট উন্নতি কৰিছে

যে সামগ্ৰী আছে ধৰক এতিয়াও আমাৰ চকু পৰা নাই বা আমি সেইসমূহ হয়তো আৰু যদি আগুৱাই আনো সেইসমূহৰ পৰাও আমি উপাৰ্জন কৰিব পাৰোঁ বা আমাৰ যুৱক যুৱতীসকল আত্মনিৰ্ভৰশীল হ'ব পাৰিব তেনেকুৱা কিবা উদাহৰণ মানে ক'ব খুজিব নেকি আপুনি এই শিল্প হস্তশিল্প মানে আপোনাৰ যিটো পৰিসৰ হয় অসম বা উত্তৰ পূৰ্বাঞ্চলৰ যথেষ্ট ডাঙৰ হয় আৰু এতিয়াও আপোনাৰ গোটেই দেশখনৰ বাকী অঞ্চলে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মুখলে চাই কিবা হেণ্ডিক্ৰাফ্ট তেওঁলোকে প্ৰডাকশ্যন কৰিছে নেকি আমি কিনিম বজাৰত আমি বহুত ধৰণৰ এনেকুৱা ধৰণৰ যদি বেম্বু ছেক্টৰত যায় আপোনাৰ এডাল বাঁহৰ পৰা কিমান সম্ভাৱনা থাকিব পাৰে এতিয়া বাঁহডালৰ মূল্য হ'ব পাৰে আশী টকা এশ টকা দুশ টকা কিন্তু এডাল বাঁহৰ মূল্য হ'ব পাৰে দুই লাখ টকা আপুনি যদি বাহডালৰ পৰা জুৱেলৰী বনায় আপোনাৰ আছে এতিয়া বেম্বো জুৱেলাৰী বনাই আছে ধলপুৰত আপোনাৰ লখিমপুৰৰ আপোনাৰ আছে মেচমৰাইজিং বেম্বো ক্ৰাফ্ট বুলি বেম্বো ফিউজন তেওঁ এটা ইণ্ডাষ্ট্ৰি আছে সেই ইণ্ডাষ্ট্ৰি আপোনাৰ তেওঁলোকে বেম্ব' জুৱেলাৰী বনাই আছে আৰু সেইটো আপোনাৰ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত বিক্ৰী হৈ আছে আজিৰ তাৰিখত আপোনাৰ ত্ৰিদীপ মহন্ত বুলি আপোনাৰ নাহৰকটীয়াত এগৰাকী তেওঁ বেম্ব'ৰ আপোনাৰ কাটলাৰী বনায় পক্স এইবিলাক কাটাৰী সেই তেনেকুৱা ধৰণৰ মানে চামুচ আপোনাৰ হেতা এনেকুৱা ধৰণৰ বাঁহেৰে নিৰ্মিত কৰে সেইবিলাক বাঁহো আপোনাৰ বাঁহডালৰ মূল্য যদি আপুনি যদি শিল্প হিচাপে এষ্টাব্লিছ কৰিবলগীয়া হয় আচলতে মই আগতে এবাৰ কৈছোঁৱেই মানে এটা ইনটিগ্ৰেটেড মানে স্কীম লাগিব বা ইণ্টিগ্ৰেটেড আপোনাৰ এটা ইনিচিয়েটিভ লাগিব যাতে বিভিন্ন অৰ্গেনাইজেচনেই কাম কৰি আছে এতিয়া কিন্তু প্ৰত্যেক অৰ্গেনাইজেশ্যনে বেলেগ বেলেগকৈ কাম কৰি আছে কিন্তু সেই অৰ্গেনাইজেশ্যনবিলাকৰ যদি মাজত এটা ইণ্টিগ্ৰেশ্যন থাকে যে আজি ছাপ'জ মই মানে গভমেণ্ট অৰ্গেনাইজেশ্যনক কৈছোঁ যেনেকৈ আই আই ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰিন্বিপ এন এছ আই চি আপোনাৰ এন ই এইচ এছ ডি চি তেনেকৈ নেটফিউ আহিল বা আপোনাৰ ডি আই চি বা আৰ্ট ফেড গতিকে এন ই এইচ এছ ডি চি কৈছোঁ গতিকে সেই অৰ্গেনাইজেশ্যনবিলাক যদি আপোনাৰ একেলগে আহে আৰু এটা চেণ্ট্ৰেল পলিচি যদি বনাই লয় যে নৰ্থ ইষ্টত বা আমি অসমত এনেকুৱা ধৰণৰ কিছুমান গুৰুত্ব দিম আৰু তাৰ স্কেলেবিলিটি বঢ়াম কোৱালিটি মেইনটেইন কৰিম তেতিয়া বজাৰ ৰেডি আছে বাঁহত আপুনি মই ক'লো তেনেকুৱা বাঁহৰ আপোনাৰ উড ক্ৰাফ্ট আছে কাঠৰ আপোনাৰ বস্তু বনাই গড় আপোনাৰ কাজিৰঙাতো বহুত বিক্ৰী হয় মানে টুৰিষ্ট বিলাকে কিনি লৈ যায় সেইটো কুটিৰ শিল্প হিচাপে কাজিৰঙাৰ আশে পাশে এৰিয়াবিলাকত গঠন হৈ উঠিছে মই এনেকৈ কোৱা নাই যে হোৱা নাই বাট মানে কিছুমান কমন ফেচিলিটি চেণ্টাৰ লাগিব য'ত টুলচ এণ্ড ইকুইপমেণ্টছবিলাক যদি থাকে থাকিলে তেতিয়া এটা লেভেললৈকে হেণ্ডিক্ৰাফ্টত লৈ যাব পাৰিব যিটো ইতিমধ্যে উত্তৰ প্ৰদেশ বা আপোনাৰ আশে পাশে থকা ৰাজ্যসমূহত হৈ উঠিছে ঝাৰখণ্ড বা আপোনাৰ উত্তৰ প্ৰদেশতো আপোনাৰ যদি যিবিলাক ক্ৰাফ্টৰ মানে প্ৰডিউচাৰ আছে সেইবিলাক আপোনাৰ চব মানে নিজৰ যদি এচেট চাই তেওঁলোক হাণ্ড্ৰেড ক্ৰৰ মান আছে যিবিলাকৰ দোকান আছে ইণ্ডিয়া এক্সপ' মাৰ্টত

আৰু এটা ইণ্টিগ্ৰেটেড পলিচি আণ্ডাৰ মানে মানুহকে কাইণ্ডলি প্লানি তেওঁলোকক যদি অলপ কেয়াৰ লৈ কেয়াৰ টেকিং কৰি দিয়ে তেতিয়াহ'লে নিশ্চয় এইটো দেশৰ ভিতৰতে এটা নাম থকা জেগা হ'ব উত্তৰ পূৰ্বাঞ্চল কাৰণ এতিয়াও যদি আপুনি কেতিয়াবা হৰ্ণৱীল ফেষ্টিভেল যায় নাগালেণ্ডত তেতিয়া আপুনি দেখিব নাগালেণ্ডত কিমান ধুনীয়া আপোনাৰ মানে তাতে আপোনাৰ হেণ্ডিক্ৰাফ্ট বিক্ৰী হয় হৰ্ণৱীল এক্সিবিশ্যনত চাৰি পাঁচ বছৰ ধৰি মই হেণ্ডিক্ৰাফ্ট তাত আছে সেইবিলাকক অলপ স্কেলেবিলিটি বঢ়াই প্ৰডাকচনটো বঢ়াই আৰু কোৱালিটি ঠিক কৰি পেলানি আপুনি এইখন আন্তঃৰাষ্ট্ৰীয় বজাৰত বিক্ৰী কৰাৰ কাৰণে কোনো অসুবিধা নহ'ব মানে আমাৰ এতিয়া যথেষ্ট সুযোগ আছে সামৰিব হৈছে আপোনাৰ ইমান বছৰ অভিজ্ঞতাৰ আধাৰত মই আপোনাক এটা ব্যক্তিগতভাৱে প্ৰশ্ন কৰিছোঁ সেইটো হ'ল যে আপুনি যিটো পানী মেটেকাৰ হস্তশিল্পৰ ভৱিষ্যতটো কেনেকুৱা দেখা পাইছে আপুনি এতিয়া মই আপোনাক প্ৰথমে কৈছোঁ যে আছে ইয়াত প্ৰসাৰ এতিয়া কাৰ্য চলি আছে এইটো থাইলেণ্ডত আপোনাৰ চল্লিছ বছৰ আগৰ পৰা চলি আহিছিল হয় এতিয়া মোৰ এজন চিনিয়ৰ অফিচিয়েল আজি কিছুদিনৰ আগত মানে তেখেত আমেৰিকা গৈছিল ত এমেৰিকাৰ পৰা মোলৈ এখন ফটো পঠাইছে কাৰণ তেখেত জানিছে মই মেটে মেটেকাৰ শিল্পৰ লগত জড়িত হৈ আছোঁ গতিকে তেওঁ এটা শ্ব'ৰুমৰ ফটো দেখুৱাইছে শ্ব'ৰুমটোত অকল মেটেকাৰেই প্ৰডাক্ট আছে তাৰমানে মোৰ দেখি খুবেই ভাল লাগিছে তাত দেখিছোঁ যে এই শ্ব'ৰুমটোত তাৰমানে মেটেকাৰ বাস্কেট আছে আৰু কমচে কম তাত মানে এক কোটি টকাৰ বাস্কেট আছে সেই শ্ব'ৰুমটোত গতিকে মোৰ সপোন হৈছে যে আমাৰ শিল্পীসকলৰ বস্তু সেই তেনেকুৱা ধৰণৰ শ্ব'ৰুমত বিক্ৰী হ'ব লাগিব আৰু তেনেকৈ লৈ যাব লাগিব আমি যে মানে ইয়াৰ ভৱিষ্যতটো পূৰা খোলা আছে কাৰণ থাইলেণ্ড ইণ্ডোনেছিয়াৰ পৰা ধৰি লৈ আপোনাৰ চাউথ এছিয়ান কেইখনমান কাণ্ট্ৰি বাদে ইণ্ডিয়াত আপোনাৰ পানী মেটেকা শিল্প অকল আমাৰ অসমতে হৈ আছে আৰু কোনো ঠাইত হোৱা নাই গতিকে ভাৰতবৰ্ষতো আমাৰ চব জেগাত কিনিয়ে আছে আমাৰ বস্তু আমাৰ পৰাই কিনি আছে কিন্তু বাহিৰতো আপোনাৰ তেনেধৰণৰ এটা স্ক'প আছে গতিকে সেই স্ক'পক মানে অনুসৰণ কৰি আমিও গৈ আছোঁ ভাবিছোঁ আমি সকলো শিল্পী প্ৰডাক্ট এদিন নহয় এদিন আমি সেই তেনেকুৱা ধৰণৰ আমেৰিকাৰ শ্ব'ৰুমত বিক্ৰী কৰিব পাৰিম ভাল লাগিলে আজি আপুনি আমাৰ মাজলৈ আহিলে আমাৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় যে পানী মেটেকা যিটো আমাৰ ইয়াত উভৈনদী সেই পানী মেটেকাৰ পৰা সাম সামগ্ৰী নিৰ্মাণ কৰি আমাৰ যুৱক যুৱতীসকল উঠি অহা স্ব আত্মনিৰ্ভৰশীল হোৱা বা স্ব উপাৰ্জন কৰা এই প্ৰক্ৰিয়াটো চলিছে আৰু যিহেতু আপুনি যথেষ্ট আমাক আশা দেখুৱাইছে ব্যক্তিগত অভিজ্ঞতাৰ আধাৰত তে আমিও যথেষ্ট আশাবাদী যে এদিন নিশ্চয় পানী মেটেকা শিল্পই আমাৰ অসমৰ পৰা পৰিধি ভাঙি গৈ দেশ বিদেশত খ্যাতি লাভ কৰিব আৰু আমাৰো যুৱক যুৱতীসকলে ইয়াৰ দ্বাৰা উপকৃত হ'ব আৰু ৰাজ্যখনৰ আৰ্থিক উন্নতিত যথেষ্ট অৰিহণা যোগাব এইখিনি আমি আশা ৰাখিছোঁ আৰু আপোনাৰো দুশকতো আমি সেই আশা দেখা পাইছোঁ আজি আমাৰ এই অনুষ্ঠানলৈ আহি আমাক ইমান মূল্যৱান কথাখিনি জনোৱাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আমিও আশা ৰাখিছোঁ যিসকল পানী মেটেকাৰ শিল্পী বা পানী মেটেকা শিল্প হিচাপে ল'ব কোনোবাই খোজে তেওঁলোকে নিশ্চয় আজি আলোচনাৰ পৰা উপকৃত হ'ব আপোনাক পুনৰ ধন্যবাদ ধন্যবাদ আপোনাকো ধন্যবাদ জনাব